লগত ফেমিলি মানে কোনো কষ্ট আনতো নেদে মই জানো কিন্তু মই সুম্ব আছে সুম্ব অকলা দেখো তোরে ও ভাই ও নো মই আমি না কাওয়াসাকি নিনজা 400 এ সাই সাই লো 600 300 মানে ফার্স্ট টাইম কাওয়াসাকি নিনজা 300 এর উপর সব করম বহুত তো দেখো 1 2 পরে মানে লগ নাই লগ মানে ভিউ টু সাই লগ মানে কতে নমস্তে গাইজ ৱেলকাম টু আৱাৰ চেনেল গাইজ মানে আগতে মই টু মাই বুলি কওঁ আছিলোঁ কিন্তু আজিৰ পৰা মাই বুলি নকওঁ কাৰণ মাই বুলি ক'লেই এম ৱাই মানে কি মোৰ নিজৰ বুজায় কিন্তু আজিৰ পৰা আৱাৰ বুলি কওঁ অ' ৱাৰ মানে কি আমি আমাৰ চবৰে মোৰ ছাবস্ক্ৰাইবাৰ কম হ'ব পাৰে গাইজ কিন্তু আপোনালোকে যিখিনি মোৰ ছাবস্ক্ৰাইবাৰ যি গোটেই আমাৰ ভিডিঅ' চাই সঁচা বহুত বহুত ভাল লাগে এইখিনি ক'লোঁ তো গাইজ মানে আপুনি জানে মই বোলে বিয়া পাতিছোঁ তো কন্যাজনীৰ লগত আজি এটা ৰাইড এটা কৰি আহোঁ বাচ্চালৰ পৰা একেলগে জিমতো থাকিম তো প্লিজ ব্লগটো চাই থাকক যায় যে বিজি আছে প্লিজ পাছত চাব কিন্তু শ্বেয়াৰটো প্লিজ কৰি দি যাওক আৰু যায় যে বিজি নাই ভিডিঅ'টো চাওক সদায় গাইজ কন্যাজনী মানে দেখুৱাই আছে কোনজনী ঐ হৈ মুনু কি কৰি আছা তুমি যোৱা নাই দিয়া মানে গাইজ মানে কি মই যদি ঘৰতে থাকোঁ না তালাটো পূৰা ইউজ কৰোঁ মানে মানে তালা নামৰ কাৰণে মোৰ আগতেও এখন মানে চাইকেল এনেকুৱা আছিল কইনা বুলিয়ে কওঁ এইটো কইনাজনী মানে লৈ গৈছে তো এইবাৰ যেন ইমান নৰে সেইবাবে মানে বেগটো লৈ লওঁ লেপটপ আৰু এইটো হৈছে পাৰফিউম পাৰফিউমটো লওঁ জানো না যদি মই যদি চোৱা চোৱা ধুনীয়া আন দেখি চাব পৰা আগতে মানে মাৰি লওঁ মাৰি লৈ মানে টেকা মানে ৰখাই দিছোঁ যেন অলপমান কি তো গাইজ বলক 1 2 3 গাইজ মানে কি ক'ম জিতে মানে মোৰ মানে সেইখন চাইকেল আছিল না সেইখন থাকোঁতে মানে মই বহুত ঘূৰি ফুৰা আছিলোঁ তো এতিয়া মানে গাইজ এখন চাইকেল মানে মই মানে বহুত মানে সঁচা কথা কওঁ আপোনালোকক দেউতাক বহুত উপয়োগ হয় মানে একচুৱেলি গালেও হৈছে বহুত তো দিছে কিন্তু আন আন নোখোজোঁ আন আন লাইফত যদি কেতিয়াবা নিজে যদি কিবা ইনকাম কৰোঁ আৰু তেতিয়াহে কিবা এটা বস্তু ল'ম তো আপোনালোকক প্লিজ মানে কিবা এটা বস্তু লোৱাৰ কাৰণে কোনো হয় না আপোনালোকৰ ফেমিলিক মানে কোনো কষ্ট নাই নেদে মই জানো কিন্তু মই একচুৱেলি দিছোঁ মই কেনেকৈ চৰি অলপ সৰু হৈছোঁ মাৰো তাক সৰু কৰোঁ লাজ লাগে আমাৰ একচুৱেলি কাজ এতিয়া মানে আমি ৰকেট ধৰি যাম স্পীডত 1 2 3 বহুত ৰ'দ কাজ হ'লেও এটা মানে বয়া লগা নি মানে কি এটা নতুন এটা নতুন এটা বস্তু আপোনালোকে মানে ইউজ কৰোঁ ৰ'দ পানী নাই মানে আপোনালোক মই মানে কাৱাছাকি নিনজা 400 ৰ'ব চাগে দেখুৱাই আছো অ' ভাই ভাই চাই লওক না এইখনে অ' ভাই এই এইফালে এইফালে ফোনটো মাৰা অ' ভাই গাইজ মই আপোনালোক দেখি আছো প্ৰুফ এখন কাৱাছাকি নিনজা 400 হয়নে নহয় এই চাই চাই লওক চৰি চৰি 300 এই চাওক নিনজা 300 গাইজ মানে কিবা এটা ভাল লাগে আমাৰ লাইফত ফাৰ্ষ্ট টাইম 300 দেখছো যদি আপোনালোকে ভিডিঅ'টো চাই আছে তাৰ পৰা এটা প্লিজ এটা মানে এইটো কি থ্ৰ' পিচ এটা দি দিয়ক মানে এই কাৱাছাকি নিনজাখনক লৈ আৰু প্লিজ লাইক কৰি দিয়ক কি ক'ম আজি মই মানে কাৱাছাকি নিনজা 300 দেখছোঁ মানে কিবা এটা ভাল লাগছে আজি মই কোৱাবোৰ কাৰবোৰ মোক চাইছিলোঁ ৰাইজ নাজানো মই জানো এটা কথা আপুনি আপোনালোকৰ আহি পেলাই মই আজি কাৱাছাকি নিনজা 300 দেখছোঁ এনজিৰ মই নিনজা এইচটো দেখিমেই
এইগিটার লক্ষ্য রাখছো এইটা সব দেখছি না এই যে গাজলের যে লগত সেটা আছে এইগিটা চকরি মানে ভগবান শ্রীকৃষ্ণে হাতত যিনকে চকরি দিয়েছিল তো সেনেকৈ মানে বনাই আনি মানে মোৰ বিশ্বাস রূপার হব চাগে তো মানে ইয়াত দিছে মানে